আজি মহাষ্টমী পূজা আৰু বৈষ্ণৱ মন্দিৰৰ পূজা প্ৰত্যেক পূজা মণ্ডপতে ৰজন জনায় আছে আৰু যেতিয়া মা দেৱী দুৰ্গাৰ আগিখৰ বাবে সকলোৱে দেৱী দৰ্শনৰ বাবে যায় আৰু আজিও পৰে পৰা দেৱী দৰ্শনৰ বাবে প্ৰতিটো মণ্ডপতে লোকে লোকে ন হৈ পৰিছে আৰু মই বৰ্তমান বৈদেশৰ দৰং জিলাৰ পুৰৰ এখন পূজা মণ্ডপত আৰু খুব সুন্দৰকৈ সজাই পৰাই তোলা হৈছে এই পূজা মণ্ডপ প্ৰতি বছৰে এক ব্যতিক্ৰমী চিন্তাৰে তেওঁলোকে তোৰণ সাজে তেওঁলোকে বিভিন্ন ধৰণৰ চালে চকুৰোৱা কলা প্ৰদৰ্শন কৰে আৰু এইবেলিও দেখা গৈছে এনেধৰণৰ বিভিন্ন ধৰণৰ কলা প্ৰদৰ্শনী হৈছে পূজাস্থলী তেখেতে বছৰ কৰি দিলে হয় আমাৰ পূজা আঞ্চলিক দুৰ্গা পূজাই এবাৰ তেষট্টিতম মানে উৎসৱ পালন করা হয়েছে আপনাদের দেখিছে বিভিন্ন রাইজর সহযোগত বিভিন্ন দাতার সহযোগত আমি আজি এই পর্যায়ে গেছিল যোৱা বর্ষত আমি ভাগবত গীতারে এটা গেট নির্মাণ করেছিল যেটা মানে রাইজক আকর্ষণ করেছিল এইবার আকৌ আমি তার ব্যতিক্রমী এটা গেট নির্মাণ করে উলাইছো আপনাদের দেখিছে বিষ্ণুর মানে চতুর্ভুজ রূপর আর্হিত আমি এই গেট নির্মাণ করা হয়েছে মহাভারতের বিভিন্ন আদর্শ ছাত্র ছাত্রী উপকৃত হব পরাকই জ্ঞান বৃদ্ধি হওয়ার কারণে আমি ভাগবতের মানে ভাগবত শাস্ত্রের মানে আর্হি আর ভাগবতের কথাবর রজিয়াই আমি গেটটির লগত মানে আকর্ষণের মূল বিন্দু হব বলে ধারণা করছো যাতে ভবিষ্যতলকে লোয়াছলে ভবিষ্যৎ প্রজন্মর লোয়াছলে যাতে কিছু শিক্ষা পায় আপনাদের অলপ প্রবেশ দ্বারা প্রবেশ করলেই গম পাব তাৰে বিভিন্ন যেনে ভীষ্ম শৰকৈত্যা কর্ণ অর্জুন কর্ণক মানে বধ করার কৃষ্ণ অর্জুনের রথর বিভিন্ন সা সঁজুলি অসমীয়া জাতীয় সা সঁজুলি কিছু নির্মাণ করা হয়েছে এটা মূল তোরণ অসমীয়ার মূল তোরণ খেদি ঘরের আর্হিত মানে এটা তোরণ বনোৱা হৈছে গতি আমি আশা করছো যে এইবারও আমি পূর্ব আঞ্চলিক দুর্গা পূজায় এটা সমাদর লাভ করবলে সক্ষম হব পুনৰ এই দুৰ্গা পূজাত আচলতে অসমীয়া জাতীয় জীৱনৰ কিছু ছবি দাঙি ধৰা হৈছে অসমীয়া সংস্কৃতিক প্ৰতিনিধিত্ব কৰিব পৰাকৈ কিছু সমল ইয়াত এনেধৰণে প্ৰদৰ্শন কৰিছে আৰু যি আচলতে অমলভূমি হয় আচলতে সকলোকে আকৃষ্ট কৰিছে আৰু ইয়াতে মহাভাৰতৰ কিছু দৃশ্য দেখুওৱা হৈছে ইয়াত মূৰ্তিৰ আচলতে ধাৰণা এনেকৈ দেখুওৱা হৈছে আৰু খুব সুন্দৰ এটা গুহাৰে প্ৰৱেশদ্বাৰ হোৱাই বিভিন্ন ধৰণৰ কলা কৌশল দেখিবলৈ পাব আৰু মহাভাৰতৰ আৰু আমি যদি কিছু আগলৈ যাওঁ এনেধৰণৰ বহু কাৰুকাৰ্য আছে যি কথাই আচলতে সকলোকে আকৃষ্ট কৰে আৰু এটা আধ্যাত্মিক ভাৱৰ হয় প্ৰত্যেকৰে জীৱনত যিহেতু মা দেৱীক মা দেৱী দুৰ্গা দেৱীক আচলতে আধ্যাত্মিক শ্ৰদ্ধাৰে আচলতে আৰাধনা কৰা হয় আৰু দেৱী দুৰ্গা উপলক্ষে আচলতে আগন্তুক দিনবোৰ মংগল হয় আৰু এটা এই ভীষ্মজ্জাও দেখুওৱা হৈছে আৰু সকলোতে দেখা গৈছে আৰু এতিয়া মোৰ ভাগতো বিভিন্ন প্ৰান্তৰ পৰা আহিছে আৰু দেখা গৈছে আৰু আমি কিছু বিভিন্ন ধৰণৰ অসমীয়া সমাজ জীৱনৰ কলাকৃষ্টি প্ৰদৰ্শন কৰে আৰু চালে চকু ৰোৱা আচলতে আৰু মই তোমাৰ পৰা কিছু আগলৈ যাবলৈ চেষ্টা কৰিম আৰু পূৰৰ পৰা দৰং জিলাৰ পূৰৰ পৰা আৰু পূৰৰ এই পূজা মই বহুত চবে আচলতে তেখেতটা বৰ্ষ গৈ কিনে আৰু আগলৈ আমি যাই নোৱাৰিম এনেধৰণে সুন্দৰ পূৰৰে পৰা দেৱী দৰ্শনৰ বাবে বিভিন্ন প্ৰান্তৰ পৰা যাত্ৰীসকল আহিছে আৰু দেৱী ৰাখি কিনে আগন্তুক দিনটোৰ মংগল মানুহ আমি আহৰণ কৰিছোঁ আৰু দেখুৱাই আছো আৰু বিভিন্ন প্ৰান্তৰ পৰা দেখুৱাই আছো আৰু এতিয়া দেখুৱাই আছো দৰং জিলাৰ পূৰৰ পৰা আৰু পূৰা তেনেধৰণৰ খুব সুন্দৰ পৰিৱেশ কেনেকুৱা আয়োজন কেনেকুৱা আয়োজন খুবেই ভাল আধ্যাত্মিকতা গুচি কৰিব
দেবি রাখিখেরা আগুয়াই যোৱাৰ পৰিকল্পনা কৰিছে আগন্তুক বৰ্ষ আৰু পুনৰ এনেদৰে লোকে লোকায়ন হৈ পৰে এই পূজা উপলক্ষে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ